হেল্ল' এভৰিৱান পুনৰ এবাৰ ৱেলকাম টু দ্য ষ্টাডি এই ভিডিঅ'ত আমি আলোচনা কৰিম চৰকাৰী বাজেট আৰু আৰ্থিক ব্যৱস্থা নামৰ লেচনটোৰ পাৰ্ট ফ'ৰ য'ত আমি গাণিতি সমস্যা কেইটামান লৈছোঁ যিবিলাক আগন্তুক দিনত যিবিলাক পৰীক্ষা হ'ব বা বিগত বছৰবিলাকত যিবিলাক হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত ইকনমিক্সত গাণিতি সমস্যা আহিছিল সেই সমস্যাসমূহ লৈছোঁ আৰু লগতে ইহঁতৰ সমাধানসমূহ আগবঢ়াম আৰু এই কুৱেশ্যনসমূহ সম্পূৰ্ণৰূপে চৰকাৰী বাজেটৰ আৰ্থিক ব্যৱস্থা নামৰ লেচনটোৰ পৰা লোৱা হৈছে চ' আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব ফ্ৰেণ্ডছ যদি আপোনালোক এডু ষ্টাডি চেনেললৈ নতুনকৈ আহিছে অথবা এতিয়ালৈকে এডু ষ্টাডি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে এতিয়াই ছাবস্ক্ৰাইব কৰি ওচৰত থকা বেলাইকনটো প্ৰেছ কৰি দিয়ক চ' দেৰি নকৰাকৈ লাইট ষ্টাৰ্ট দা লেচিয়ন ছ' এই পাৰ্টৰ ফাৰ্ষ্ট কুৱেশ্যন ওলাই আহিছোঁ ফাৰ্ষ্ট কুৱেশ্যনত আছে ধৰা হ'ল সৰ্বমুঠ চৰকাৰী ব্যয় জি ইকুৱেল টু ছিক্স ফিফটি আৰু কৰ ৰাজহ টি ইকুৱেল টু জিৰ' পইণ্ট ফাইভ জিৰ' পইণ্ট ফাইভ জিৰ' ৱাই যদি জাতীয় আয়ৰ পৰিমাণ ৱাই থ্ৰী থাউজেণ্ড হয় চৰকাৰী বাজেটৰ অৱস্থা কি হ'ব ছ' এইটো হৈছে কুৱেশ্যন আৰু এনেকুৱা কুৱেশ্যন বিগত বছৰৰ যিবিলাক হায়াৰ ছেকেণ্ডেৰীৰ ফাইনেল এক্সাম আছিলে সেই এক্সামসমূহত আহিছিলে চ' আমি এইবোৰ কুৱেশ্যন ইগন'ৰ কৰা উচিত নহয় এইবোৰ কুৱেশ্যন আমি সমাধান কৰিব লাগিব চ' সমাধান আমি কেনেকৈ কৰিব পাৰোঁ সেইটো এতিয়া আলোচনালৈ আহিছোঁ ছ' প্ৰথম কাম হৈছে আমি সমাধান লিখি ল'ব লাগিব সমাধান লিখি লোৱাৰ পিছত আমি লিখিম কি কি দিয়া আছে ত' প্ৰথম কথা হৈছে আমাক কি দিয়া আছে চৰকাৰী ব্যয় ইয়াত লিখি ল'ব আপোনালোকে দিয়া আছে বুলি ইয়াত ধুনীয়াকৈ লিখি ল'ব দিয়া আছে তেতিয়া লিখি ল'ব কি প্ৰথমে ল লিখি লওক চৰকাৰী ব্যয় জি ইকুৱেল টু ছিক্স ফিফটি আৰু কি দিছে চৰকাৰৰ আয় দিছে কৰহ বুলি কোৱা হৈছে কৰ ৰাজহ মানে হৈছে যিটো কৰ যিটো টেক্স দিয়া হয় সেইটো হৈছে চৰকাৰৰ আয় গতিকে আমি লিখিম চৰকাৰৰ আয় বা চৰকাৰী আয় টি আৰু এইটো কি বুলি কিহেৰে সূচিত কৰা হয় চৰকাৰী যিটো ব্যয় আছিলে তাক জিৰে সূচিত কৰা হয় আৰু কৰ ৰাজহ যিটো আছে তাক টিৰে সূচিত কৰা হয় আৰু তাৰ পৰিমাণ কিমান দিছে জিৰ' পইণ্ট ফাইভ জিৰ' ৱাই দিয়া আছে চ' আমি এইটো লিখি ল'লোঁ তাৰপিছত আৰু লিখিব লাগিব আয়ৰ পৰিমাণ দিয়া আছে জাতীয় আয়ৰ পৰিমাণ কিহৰ পৰিমাণ এইটো জাতীয় আয়ৰ পৰিমাণ লিখি ল'ব জাতীয় আয়ৰ পৰিমাণ দিয়া আছে সেইটো কিমান দিছে ৱাই ইকুৱেল টু থ্ৰী থাউজেণ্ড এই গোটেইখিনি লিখি ল'লে দিয়া আছে ইয়াৰ পিছৰ কামটো আমাৰ কি হ'ব আমি এতিয়া কি পাইছোঁ যিহেতু আমি লিখি ল'ম যিহেতু টি ইকুৱেল টু আমাক যিটো দিছে টি ইকুৱেল টু জিৰ' পইণ্ট ফাইভ জিৰ' ৱাই এইটো দিয়া আছে ইয়াত আমাক এতিয়া ৱাইৰ পৰিমাণ কিমান দিছে এইটো ৱাইৰ পৰিমাণ দিয়া আছে থ্ৰী থাউজেণ্ড সেইটো আমি ইয়াত বঢ়াই দিম জিৰ' পইণ্ট ফাইভ জিৰ' ইনটো আমি কি কৰিম এইটো ৱাই যিহেতু ইয়াত পূৰণ হৈ আছে চ' আমি পূৰণ কৰি দিলোঁ আৰু ৱাই মান কিমান আছে থ্ৰী থাউজেণ্ড অৰ্থাৎ তিনি হাজাৰ আছে চ' তিনি হাজাৰটো আমি ইয়াত পূৰণ কৰি দিলোঁ পূৰণ কৰি দিয়াৰ লগে লগে কিমান পালোঁ আমি এইটো পাম পূৰণ কৰি চাব আপোনালোকে জিৰ' পইণ্ট ফাইভ মানে কি আধা হ'ব চ' আধা কাৰ্ড থ্ৰী থাউজেণ্ডৰ আধা এনেকৈ উলিয়াই ল'ব পাৰে বা আপোনালোকে পূৰণ কৰিব যিবিলাক মেথড জানে সেইবোৰ মেথড আপোনালোকে ইউজ কৰিব পাৰে ছ' থ্ৰী থাউজেণ্ডৰ আধা কিমান হ'ব পোন্ধৰশ চ' ফিফটিন হাণ্ড্ৰেড হৈছে টিৰ ভেলু অৰ্থাৎ যিটো কৰ ৰাজহ আছে বা যিটো চৰকাৰী আয় আছে চৰকাৰী আয়ৰ পৰিমাণ কিমান পালোঁ আমি পোন্ধৰশ টকা পালোঁ আৰু চৰকাৰী বিয়ৰ পৰিমাণ আমাক দিয়া আছে চ' এতিয়া আমাক কি লাগিব আমি আমাক সুধিছিলে যে ইয়াত কি হ'ব বাজেটৰ অৱস্থা কি হ'ব বাজেটৰ অৱস্থা কি হ'ব মানে বাজেটটো ৰাহি বাজেট হ'বনে ঘাটি বাজেট হ'ব আমি সেইটো ক'ব লাগিব চ' আমি এতিয়া কম্পেয়াৰ কৰি চাম আমি লিখিম এইখিনি কৰাৰ পিছত আমি লিখিম যিহেতু টি ইজ গ্ৰেটাৰ দেন কি হৈছে যি হৈ আছে যি মানে কি আছিলে গভমেণ্ট এক্সপেণ্ডিচাৰ অৰ্থাৎ চৰকাৰী ব্যয় আৰু ইয়াৰ চৰকাৰী আয়ৰ পৰিমাণ চৰকাৰী ব্যয়ৰ পৰিমাণতকৈ বেছি হৈছে সেয়েহে কি লিখিব লাগিব এতেকে বাজেটটো হ'ব এটা কি ৰাহি বাজেট লিখিব লাগিব বাজেট হৈছে কি এটা ৰাহি বাজেট যদি টি ইজ গ্ৰেটাৰ দেন জি হয় সেইটো কি বুলি কয় ৰাহি বাজেট বুলি কোৱা হয় আৰু যদি এইটো আপোনালোকৰ লিখাৰ প্ৰয়োজন নাই বুজিবৰ কাৰণে কৈছোঁ যে যদি জি ইজ গ্ৰেটাৰ দেন টি হয় তেতিয়া তাক কি বুলি কোৱা হয় তাক কোৱা হয় ঘাটি বাজেট চ' আমাৰ ইয়াত কি হৈছে আমাৰ কুৱেশ্যনটোত এইটো হৈছে ৰাহি বাজেট চ' এতেকে বাজেট ৰাহি আমি ইয়াত লিখিম কি বাজেট ৰাহি শেষত উলিয়াই দিব লাগিব বাজেট ৰাহি এতিয়া বাজেট ৰাহিটো কি হ'ব বাজেট ৰাহিত যিহেতু আমাৰ চৰকাৰী আয় চৰকাৰী বিয়তকৈ বেছি হৈছে চ' চৰকাৰী আই টি আছিলে টিৰ পৰা আমি কি কৰিলোঁ চৰকাৰী বিয়ত জি মাইনাছ কৰি দিলোঁ বিয়োগ কৰিলোঁ বিয়োগ কৰিলে আমাৰ কিমান আছিলে টি ভেলু আমি পাইছিলোঁ পোন্ধৰশ বিয়োগ আমাৰ কিমান আছিলে জিৰ ভেলু আছে ছিক্স ফিফটি চ' এতিয়া এইটো বিয়োগ কৰিলে আমি কিমান পাম সেইটোৰ পৰিমাণ হ'ব আমাৰ আঠশ পঞ্চাছ টকা আঠশ পঞ্চাছ টকা হৈছে কি চৰকাৰী বাজেটৰ ৰাহি বা বাজেট ৰাহি চ' আশা ৰাখিলোঁ ফাৰ্ষ্ট কুৱেশ্যনটো ভালকৈ বুজি পালে এতিয়া আহিছোঁ ছেকেণ্ড কুৱেশ্যনলৈ চ' ছেকেণ্ড কুৱেশ্যনত আছে ধৰি লোৱা হ'ল যে এখন নিৰ্দিষ্ট অৰ্থনীতিৰ বিনিয়োগৰ পৰিমাণ তিনিশ চৰকাৰী ক্ৰয়ৰ পৰিমাণ দুশ পঞ্চাছ শুদ্ধকৰ থুলমূলকৰ হস্তান্তৰ দুশ আৰু উপভোগ চি ইকুৱেল টু টু হাণ্ড্ৰেড প্লাছ জিৰ' পইণ্ট টু ফাইভ ৱাই তেন্তে ভাৰসাম্য আয়স্তৰ কিমান ফাৰ্ষ্ট কুৱেশ্যন ছেকেণ্ড কুৱেশ্যন ইয়াত দিছে চৰকাৰী ব্যয় গুণক আৰু কৰ গুণকৰ মান নিৰ্ণয় কৰা আৰু থাৰ্ড কুৱেশ্যনত দিছে যদি চৰকাৰী ব্যয় তিনিশলৈ বৃদ্ধি পায় তেতিয়া ভাৰসাম্য আয়ৰ পৰিমাণ নিৰ্ণয় কৰা এই তিনিটা কুৱেশ্যন ইয়াত দিয়া হৈছে গতিকে তিনিটা কুৱেশ্যন আমি সমাধান কৰিব লাগিব এতিয়া সমাধান কৰিবলৈ যোৱাৰ আগতে আমি কি কৰিব লাগিব আমাৰ প্ৰথম কামটো হৈছে কি কি দিয়া আছে আমি লিখি ল'ম চ' আমাৰ কি কি দিয়া আছে এতিয়া আমাক দিয়া আছে অৰ্থনীতিৰ বিনিয়োগৰ পৰিমাণ অৰ্থাৎ অৰ্থনীতিৰ বিনিয়োগৰ পৰিমাণটো বিনিয়োগটো সদায় কিহেৰে সূচিত কৰা হয় আইৰে সূচিত কৰা হয় চৰি যিহেতু এইটো আইৰে সূচিত কৰা হয় চ' আই ইকুৱেলটো আমি কিমান লিখিম ইয়াত তিনিশ টকা দিয়া আছে বিনিয়োগৰ পৰিমাণ বুলি ধুনীয়াকৈ লিখি ল'ব অসমীয়াত তাৰপিছত লিখিব আই ইকুৱেলটো তিনিশ টকা তাৰপিছত লিখিব লাগিব চৰকাৰী ক্ৰয়ৰ পৰিমাণ চৰকাৰী ক্ৰয়ৰ পৰিমাণ কিমান আছে চৰকাৰী ক্ৰয়ৰ পৰিমাণ হৈছে দুশ পঞ্চাছ আৰু চৰকাৰী ক্ৰয় মানে হৈছে চৰকাৰী ব্যয় আৰু চৰকাৰী ব্যয়টো আমি কিহেৰে সূচিত কৰোঁ জিৰে সূচিত কৰোঁ গতিকে জি ইকুৱেলটো কিমান আছে আমাৰ দুশ পঞ্চাছ আছে সেইটো আমি দুশ পঞ্চাছটো লিখি ল'লোঁ তাৰপিছত আ আকৌ কি দিয়া আছে তাৰপিছত দিয়া আছে উপভোগ দিয়া আছে আৰু এইটো উপভোগ হৈছে চৰকাৰী উপভোগ গতিকে আমি কি লিখিম চি চৰকাৰী উপভোগ মানে এইটো হৈছে আমাৰ গোটেই অৰ্থনীতিখনৰ উপভোগ গতিকে কেপিটেল চি ইকুৱেলটো টু হাণ্ড্ৰেড প্লাছ কি হ'ব জিৰ' পইণ্ট টু ফাইভ ৱাই এইটো আমি ধুনীয়াকৈ লিখি ল'লোঁ এইখিনি দিয়া আছে লিখি ল'লোঁ তেতিয়া প্ৰথম কুৱেশ্যনটো আমাৰ পৰা কি বিচাৰিছে ভাৰসাম্য আয়ৰ স্তৰ কিমান হ'ব সেইটো বিচাৰিছে এইটো স্তৰ হয় স্তন কিবা এটা বেলেগ কিবা এটা হৈ আছে গতিকে এইটো স্তৰ লিখি ল'ব ভাৰসাম্য আয়ৰ স্তৰ কিমান চ' আমি ভাৰসাম্য আয়ৰ স্তৰ উলিয়াবলৈ হ'লে আমি কি কৰিব লাগিব ভাৰসাম্য আয়স্থ উলিওৱা যিটো অৰ্থনীতি কি হয় মুক্ত অৰ্থনীতি নহয় অৰ্থাৎ অৰ্থনীতিটো যদি বন্ধ অৰ্থনীতি হয় য'ত বৈদেশিক বেপাৰ বাণিজ্য বন্ধ হৈ থাকে তেনে অৰ্থনীতিত আমি পাইছিলোঁ জাতীয় আয় যেতিয়া আমি নিৰ্ধাৰণ পদ্ধতি পাইছিলোঁ তাত আমি পাইছিলোঁ ৱাই ইকুৱেল টু কি হ'ব ৱাই ইকুৱেল টু চি প্লাছ আই প্লাছ কি হ'ব জি হ'ব এই গোটেইখিনি ইয়াত প্লাছ হ'ব চ' ইয়াত গোটেইখিনি প্লাছ কৰিবলৈ যাওঁতে আমাৰ ৱাই ইকুৱেলটো কিমান আছে চি ভেলু আছে আমাৰ চি ভেলু কিমান দিয়া আছে গোটেইটো লিখি ল'লোঁ চি ভেলু দিয়া আছে আমাক দুশ যোগ কিমান দি আছে আমি আগতীয়াকৈ লিখি লৈছোঁ জিৰ' পইণ্ট টু ফাইভ ৱাই এইটো দিয়া আছে আৰু প্লাছ কি দিয়া আছে আই ভেলু দিয়া আছে আই ভেলুটো কিমান দিছে বিনিয়োগৰ পৰিমাণ সেইটো তিনিশ দিয়া আছে সেইটো লিখি ল'লোঁ প্লাছ আৰু কি দিয়া আছে চৰকাৰী ব্যয়ৰ পৰিমাণ বা ক্ৰয়ৰ পৰিমাণ দুশ পঞ্চাছ দিয়া আছে সেইখিনি আমি লিখি ল'লোঁ তেতিয়া এই গোটেইখিনি প্লাছ কৰিলোঁ দুশ যোগ তিনিশ পাঁচশ আৰু পাঁচশ যোগ দুশ পঞ্চাছ হ'লে সাতশ পঞ্চাছ হ'ল আৰু এইটো জিৰ' পইণ্ট টু ফাইভ ৱাই আমি সমাধান কৰি আছোঁ যিহেতু সমীকৰণ গতিকে এইটো ৱাইৰ পৰা ইফালে গুচি আহিব অহাৰ লগে লগে যিটো প্লাছ চিম্বল আছিলে মাইনাছ চিম্বল হৈ গ'ল তেতিয়া কিমান হ'ব এইটো ৱাই মাইনাছ জিৰ' পইণ্ট টু ফাইভ ৱাই ইকুৱেলটো আমাৰ ইফালে কিমান আছে সাতশ পঞ্চাছ আছে ছেভেন ফিফটি আমি পালোঁ তাৰপিছত কি হ'ব আমাৰ তাৰপিছত যিহেতু আমি ৱাইৰ পৰা কি কৰিছোঁ জিৰ' পইণ্ট টু ফাইভ মাইনাছ কৰিছোঁ জিৰ' পইণ্ট টু ফাইভ ৱাই চ' তেতিয়া আমাৰ থাকিব কিমান জিৰ' পইণ্ট ছেভেন ফাইভ ৱাই থাকিব ইকুৱেল টু আমাৰ হ'ব ছেভেন ফিফটি চ' এতিয়া আমি কি কৰিম আমাক আৰ ভেলু লাগে ৱাই ভেলু লাগে গতিকে এই জিৰ' পইণ্ট ছেভেন ফাইভটো আমি কি কৰিম ইয়াৰ সোঁপক্ষলৈ লৈ যাম সোঁ পক্ষলৈফালে শৰণ হ'ব হৰণ কৰিলে কিমান হ'ব জিৰ' পইণ্ট ছেভেন ফাইভ এইটো হ'ব তেতিয়া ইয়াৰ দশমিকটো উঠাবৰ কাৰণে আমি কি কৰিব লাগিব ওপৰত আমি দুটা শূন্য দিব লাগিব অৰ্থাৎ আমি এশৰে পূৰণ কৰিম এশৰে পূৰণ কৰিলে কিমান হ'ব এইটো পয়সত্তৰ আৰু ওপৰত আছে পয়সত্তৰ হাজাৰ চ' পয়সত্তৰে এতিয়া পয়সত্তৰ হাজাৰক কাটিলে কিমান পাম আমি এহেজাৰ পাম ওৱান থাউজেণ্ড চ' ওৱান থাউজেণ্ড হৈছে ৱাই ভেলু অৰ্থাৎ ৱাই ইকুৱেলটো কিমান পালোঁ ওৱান থাউজেণ্ড অৰ্থাৎ কি হৈছে ভাৰসাম্য আয়স্তৰ কিমান ভাৰসাম্য আইষ্টৰ হৈছে এহেজাৰ টকা তলত লিখি দিব ধুনীয়াকৈ কমেণ্টত ভাৰসাম্য আয়স্তৰ হৈছে এহেজাৰ টকা তাৰপিছত আহিছোঁ আমাৰ ইয়াৰে নেক্সট কুৱেশ্যনলৈ চৰকাৰী ব্যয় গুণক আৰু কৰ গুণকৰ মান নিৰ্ণয় কৰা এইটো হৈছে কুৱেশ্যনটো ইয়াত চৰকাৰী ব্যয় গুণক আৰু কৰ গুণকৰ মান লাগে আমাক চ' চৰকাৰী ব্যয় গুণকটো আমাক কি লাগে চৰকাৰী ব্যয় গুণক মানে হৈছে চৰকাৰী ব্যয়ৰ ফলত চৰকাৰী আয়ৰ যি পৰিৱৰ্তন হয় চৰকাৰী এক একক চৰকাৰী ব্যয় যিটো এক একক চৰকাৰী ব্যয়টো আমি কিহেৰে সূচিত কৰোঁ ডেল জিৰে সূচিত কৰোঁ আৰু তাৰ ফলস্বৰূপে চৰকাৰী আয়ৰ যি পৰিৱৰ্তন ঘটে তাকে চৰকাৰী ব্যয়গুণক বুলি কোৱা হয় আৰু ইয়াক ডেল ৱাই বাই ডেল জিৰে সূচিত কৰা হয় তেতিয়া আমি লিখিম এটাকৈ চৰকাৰী ব্যয় গুণক ইকুৱেল টু ডেল ৱাই বাই ডেল জি এনেকৈ লিখিলোঁ এতিয়া আমি ডাইৰেক্টলি ইয়াত ডেল ৱাই ভেলুটো ল'বৰ কাৰণে ইয়াত দুটা স্তৰৰ আয় দিয়া নাই আগতে আই কিমান আছিলে এতিয়া নতুন আই কিমান হ'ল সেইবিলাক আমাক কোৱা নাই ঠিক একেদৰে ব্যয়ৰ পৰিমাণটো আগত কিমান আছিলে নতুন কিমান হ'ল সেইটো আমাক কোৱা হোৱা নাই গতিকে ইয়াত আমাৰ আৰু এটা সূত্ৰ আছে সেইটো ইউজ কৰিম সেই সূত্ৰটো হৈছে ওৱান ওৱান বাই ওৱান মাইনাছ স্মল চি এতিয়া যিহেতু যদি আপোনালোকে মোৰ আগৰ ভিডিঅ'সমূহ চাইছে তেতিয়া তাত মই কৈছোঁ আপোনালোকৰ এইটো স্মল চি যিটো পৰিমাণ হ'ব সেই স্মল চিটো ক'ত লুকাই থাকে এইটো চি ইকুৱেলটো যিটো আমাৰ এইটো আছে ইয়াত চি ইকুৱেলটো যিটো ৱাই লগত যিটো ডেচিমেল ভেলু যিটো পূৰণ হৈ থাকে অৰ্থাৎ দশমিক ভংগাংশই এটা ৱাই লগত সদায় যিটো চি আছে উপভোগৰ পৰিমাণ আছে চৰকাৰী উপভোগেই হওক বা বেলেগ উপভোগ হওক যিটো চি ইকুৱেলটো এটা কি থাকিব এটা কনষ্টেণ্ট টাৰ্ম থাকিব তাৰপিছত এটা কি থাকিব ভেৰিয়েবল থকা অৰ্থাৎ চলক থকা এটা থাকিব চলকটো কি হৈ থাকিব ৱাই হৈ থাকিব চ' সেই ৱাইৰ লগত যিটো সংখ্যা পূৰণ হৈ থাকে তাকে কি বুলি কোৱা হয় স্মল চি বুলি কোৱা হয় আৰু সেই স্মল চিটো ইয়াত আমাৰ কিমান আছে জিৰ' পইণ্ট টু ফাইভ আছে আমি সেইটো ভেলু ল'ম ইয়াত এই ভেলুটো ল'লে আমাৰ সুবিধা হ'ব গতিকে ইয়াক আমি ডাইৰেক্ট আমি মেনচন কৰি দিম যিহেতু স্মল চি ইকুৱেল টু জিৰ' পইণ্ট টু ফাইভ চ' এতিয়া জিৰ' পইণ্ট টু ফাইভ যদি এইটো ভেলু হয় তেতিয়াহ'লে আমি ইয়াৰ ভেলুকেইটা বঢ়াই দিয়াৰ লগে লগে ওপৰত ওৱান আছে ত' ওৱান মাইনাছ জিৰ' পইণ্ট টু ফাইভ তেতিয়া কিমান হ'ব আমাৰ ওৱান ওপৰত আছে ওৱান তলত কিমান হ'ব ওৱান মাইনাছ জিৰ' পইণ্ট টু ফাইভ মানে কিমান হ'ব জিৰ' পইণ্ট ছেভেন ফাইভ চ' ওৱান বাই জিৰ' পইণ্ট ছেভেন ফাইভ তেতিয়া ওৱান ওৱান বাই জিৰ' চৰি এইটো হৈছে কি ওৱান বাই জিৰ' পইণ্ট ছেভেন ফাইভ তেতিয়া ইয়াৰ আমি কি কৰিব লাগিব ডেচিমেল ভেল্যুটো নাইকিয়া কৰি দিব লাগিব ডেচিমেল ভেল্যুটো নাইকিয়া কৰি দিয়া দিয়াৰ লগে লগে ইয়াত দশমিকৰ পিছত যিহেতু দুটা অংক আছে গতিকে ইয়াত দুটা শূন্য ওপৰলৈ গুচি যাব তেতিয়া ইয়াৰ দশমিকটো নাইকিয়া হৈ গ'ল নেক্সট লাইনত লিখি ল'ব মই ইয়াতে কৰি দিছোঁ এইটো এতিয়া এইটো যদি আমি কেঞ্চেল আউট কৰোঁ অৰ্থাৎ কটা কটি কৰি দিওঁ বা হৰণ ডাইৰেক্টলি কৰোঁ তেতিয়া আমাৰ কিমান ওলাব আমি যদি পঁচিছে কাটো পঁচিছে একেবাৰ যাব তিনিবাৰ যাব পশুতৰ ইয়াক চাৰিবাৰ যাব গতিকে ফ'ৰ বাই থ্ৰী হ'ল আৰু ফ'ৰ বাই থ্ৰী ভেলু কিমান হ'ব ওৱান পইণ্ট থ্ৰী থ্ৰী হ'ব আৰু এইটো হৈছে কি চৰকাৰী ব্যয়গুণক এইটো ভালকৈ মনত ৰাখিব তাৰপিছত লাগিব কৰ গুণকৰ পৰিমাণ আৰু কৰ গুণকৰ পৰিমাণটো কি হ'ব কৰ গুণক উলিয়াবলৈ হ'লে ভালদৰে মনত ৰাখিব কৰ গুণক হৈছে একক কৰ পৰিৱৰ্তনৰ ফলস্বৰূপে চৰকাৰী আয়ৰ যি পৰিৱৰ্তন হয় তাকে কৰ গুণক বুলি কোৱা হয় কৰ গুণক আকৌ কৈছোঁ কৰ গুণক হৈছে একক কৰ পৰিৱৰ্তনৰ ফলস্বৰূপে চৰকাৰী আয়ৰ যি পৰিৱৰ্তন হয় তাকে কৰ গুণক বুলি কোৱা হয় আৰু যিহেতু মই অলৰেডি ক'লোঁ যে ইয়াত ডেলৱাই পৰিমাণ উলিয়াটো সম্ভৱ নহয় গতিকে ইয়াৰো বেলেগ এটা সূত্ৰ আছে বেলেগ এটা উপায় আছে সেইটো হৈছে কি মাইনাছ স্মল চি ডিভাইডেড বাই ওৱান মাইনাছ স্মল চি অৰ্থাৎ আমাৰ স্মল চি ক'ত আছে ইয়াত আছে সেইটো হৈছে স্মল চি যিটো জিৰ' পইণ্ট টু ফাইভ চ' আমি ইয়াত কি বহাম এতিয়া ইয়াত বহাম মাইনাছ আমাৰ জিৰ' পইণ্ট টু ফাইভ বঢ়াই দিলোঁ আৰু তলত কিমান হ'ব ওৱান মাইনাছ চি ওৱান মাইনাছ চি ভেলু অলৰেডি আমি পাইছোঁ জিৰ' পইণ্ট ছেভেন ফাইভ চ' আমি ডাইৰেক্টলি জিৰ' পইণ্ট ছেভেন ফাইভ ইয়াত বঢ়াই দিব পাৰোঁ চ' এইটো বঢ়াই দিলোঁ বঢ়াই দিয়াৰ লগে লগে কি হ'ল মাইনাছ আৰু ওপৰৰ আমি এতিয়া দশমিকটো কি আছে দশমিকৰ পিছত ওপৰতো দুটা অংক আছে ইয়াতো দশমিকৰ পিছত দুটা অংক আছে গতিকে দুইটাৰ মিউচুৱেলি যিটো ডেচিমেল আছে আমি নাইকিয়া কৰি দিব পাৰোঁ নাইকিয়া কৰি দিয়াৰ লগে লগে এতিয়া টুৱেণ্টি ফাইভ বাই তলত কিমান হ'ব ছেভেণ্টি ফাইভ হ'ব চ' এতিয়া কি হ'ব কে কেঞ্চেল আউট কৰিলে যদি কটাকটিটি কৰোঁ তেতিয়াহ'লে পঁচিছে গুণ পঁচিছ পঁচিছে পশুতৰ তিনিবাৰ যাব চ' ওৱান বাই থ্ৰী মাইনাছ ওৱান বাই থ্ৰী চ' মাইনাছ ওৱান বাই থ্ৰী মানে কিমান হ'ব মাইনাছ জিৰ' পইণ্ট থ্ৰী থ্ৰী ইজ দ্য এন্সাৰ এইটো হৈছে কাৰেক্ট এন্সাৰ চ' এইটো হৈছে ইয়াৰ কাৰেক্ট এন্সাৰ চ' এই কুৱেশ্যনৰে থাৰ্ড যিটো কুৱেশ্যন আছে সেইটো কৈছে যদি চৰকাৰী ব্যয় তিনিশ টকালৈ বৃদ্ধি পায় তেতিয়া ভাৰসাম্য আয়ৰ পৰিৱৰ্তন নিৰ্ণয় কৰা চ' ভাৰসাম্য আয় কিমান পৰিৱৰ্তন হ'ব আমি সেইটো উলিয়াব লাগে ভাৰসাম্য আয় পৰিৱৰ্তন মই অলৰেডি আপোনালোকক ক'লোঁ যে ভাৰসাম্য আই মানে হৈছে ডেল ৱাই মান উলিয়াব লাগিব এতিয়া ডেল ৱাই মান উলিয়াবলৈ আমাৰ এটাই উপায় আছে আমি কি কৰিব লাগিব ডেল ৱাই বাই কি কৰিব লাগিব যিহেতু আমাৰ চৰকাৰী ব্যয় পৰিৱৰ্তনৰ কথা কৈছে গতিকে ডেল জি হ'ব লাগিব চৰকাৰী ব্যয় পৰিৱৰ্তন হ'লে চৰকাৰী আয় পৰিৱৰ্তন কিমান হ'ব যদি ডেল জি কিমান হৈছে যি দিয়া আছে ডেল জি সমান তিনিশ টকা তিনিশ টকা দিয়া আছে তিনিশ টকালৈ বৃদ্ধি হৈছে চ' এইটো সমান কি আছিলে আমি অথনি জাষ্ট অলৰেডি আমি যিটো ব্যয়গুণক উলিয়াইছিলোঁ তাত আমি সূত্ৰটো ব্যৱহাৰ কৰিছিলোঁ সেইটো সূত্ৰ আছিলে ওৱান বাই ওৱান মাইনাছ চি এইটো আছিলে এইটো ভেল্যু ইমান হ'ব তেতিয়া আমাক যিহেতু ডেল ৱাইৰ মান লাগে গতিকে ডেল ৱাইৰ মান উলিয়াবলৈ হ'লে আমি এই ডেল জিটো আমি ইয়ালৈ লৈ আহিলোঁ ইয়াৰ পৰা নেক্সট লাইনত আপোনালোকে ইয়াত লিখি ল'ব মোৰ স্পেচ কম কাৰণে মই এইখিনি ইয়াত ডাইৰেক্ট কৰি দিছোঁ তেতিয়া ইয়ালৈ গুচি অহাৰ লগে লগে কি হৈছে এইটো হৰণ হৈ আছিল ইয়াত পূৰণ হ'ব পূৰণ চিন এটা দি ল'ব তাৰপিছত আপোনালোকে অলৰেডি ওৱান বাই ওৱান মাইনাছ চিৰ ভেলু পাইছিলে সেইটো কিমান আছিলে সেইটো আছিলে ফ'ৰ বাই থ্ৰী আৰু ডেচিমেল ভেলুটো আমাক নালাগে যিহেতু ভগ্নাংশ ভেলুৰে অলপ সুবিধা হয় চ' ইণ্টু আমি কি কৰিম ডেল জি পৰিমাণ ল'ম এতিয়া ডেল জি আমাৰ কিমান বুলি কৈছে ডেল জি তিনিশ বুলি কৈছে সেই তিনিশ ভেলুটো লৈ ললোঁ তেতিয়া তিনিয়ে তিনিশ কাটিলোঁ এশ বাৰ গ'ল তেতিয়া আমি ডেলৱাইৰ পৰিমাণ কিমান পালোঁ চাৰিশ অৰ্থাৎ ভাৰসাম্য আয় পৰিৱৰ্তন কিমান হৈছে ভাৰসাম্য আয় পৰিৱৰ্তন হৈছে চাৰিশ টকা এইটো লিখি দিব পাৰে আৰু এইডোখৰতে আৰু এটা কুৱেশ্যন হ'ব পাৰে নতুন ভাৰসাম্য আয়ৰ পৰিমাণ উলিওৱা যদি তেনেকৈ কয় কুৱেশ্যনটো লিখি ল'ব এইডোখৰতে আৰু এটা নতুন ভাৰসাম্য আয়ৰ পৰিমাণ নিৰ্ণয় কৰা ইয়াততো কৈছে ভাৰসাম্য আয় পৰিৱৰ্তন নিৰ্ণয় কৰা বুলি কৈছে কিন্তু নতুন ভাৰসাম্য আয় পৰিমাণ নিৰ্ণয় কৰা বুলি যদি কয় তেতিয়া কি কৰিব লাগিব সেইটো কৈছোঁ সেইটো কৰিব লাগিব আপোনালোকে যিহেতু ভাৰসাম্য আয় ৱাই ইকুৱেলটো কি আছিলে চি প্লাছ আই প্লাছ কি আছিলে জি আছিলে আৰু এতিয়া কি কৰিব লাগিব ইয়াত আমি নতুন ভাৰসাম্য আয় উলিয়াবলৈ হ'লে আমাৰ যিখিনি পৰিৱৰ্তন হৈছিলে সেই পৰিৱৰ্তনখিনি ইয়াত লিখিব লাগিব এতিয়া চি প্লাছ আই প্লাছ জি কৰিলে এতিয়া আমাৰ কিমান কিমান আছিলে আমাৰ নতুন ভাৰসাম্য আয়ৰ ক্ষেত্ৰত আমাৰ ৱাই যিটো ভেল্যু আছিলে সেই ৱাই ভেলুটো কিমান আছিলে ওৱান থাউজেণ্ড আছিলে বা আমি এইখিনি নকৰি ছৰি এইখিনি আমি কৰাৰ কোনো প্ৰয়োজন নাই যিহেতু আমাৰ ডাইৰেক্টলি ওলাই আছে গতিকে এইখিনি কৰাৰ প্ৰয়োজন নাই প্ৰথমটোৰ কাৰণে কৰিব লগা আছিলে ইয়াত আমি ডাইৰেক্টলি প্ৰথমতে কি উলিয়াইছিলোঁ ৱাই ভেল্যুটো পাইছিলোঁ ৱাই ভেলুটো কিমান আছিলে ওৱান থাউজেণ্ড আছিলে গতিকে ওৱান থাউজেণ্ড সেইটো ল'লোঁ এতিয়া নতুন ভাৰসাম্য আই ধৰি ল'লোঁ ৱাই ওৱান হৈছে গতিকে সেই ৱাই ওৱান পৰিমাণটো কি হ'ব ৱাই প্লাছ কি কৰিব পাৰোঁ আমি নতুন যিটো আই পৰিৱৰ্তন হৈছে তাৰমানে ডেল ৱাই যিটো হৈছে এইটো লিখি দিলে হ'ল তেতিয়া ৱাই পৰিমাণ কিমান হ'ব ওৱান থাউজেণ্ড প্লাছ ডেলৱাই পৰিমাণ আমি কিমান পাইছোঁ ফ'ৰ হাণ্ড্ৰেড গতিকে নতুন ভাৰসাম্য আয় কিমান হ'ব ওৱান থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড টকা এইটো হৈছে ইয়াৰ কাৰেক্ট এন্সাৰ মই ইয়াৰ আগতে যিটো আমাৰ সূত্ৰ আছিলে ৱাই ইকুৱেল টু চি প্লাছ আই প্লাছ জি তেনেকৈ কৰিব বিচাৰিছিলোঁ কিন্তু সেইখিনি কৰাৰ কোনো প্ৰয়োজনে নাই যদি আমাৰ ভাৰসাম্য আয় পৰিৱৰ্তনটো পাই যাওঁ কাৰণ আগৰ যিটো ভাৰসাম্য আয় আছিলে সেই ভাৰসাম্য আয়ৰ লগত পৰিৱৰ্তনৰ যিটো পৰিমাণ আছে সেইটো যদি যোগ কৰি দিয়া হয় তেতিয়া নতুন ভাৰসাম্য আয় পোৱা যায় গতিকে এইখিনি কৰা কোনো প্ৰয়োজনে নাছিলে গতিকে আমি ডাইৰেক্টলি শ্বৰ্টতে এইখিনি উলিয়াই ল'ব পাৰিলোঁ ছ' আশা ৰাখিলোঁ এই কুৱেশ্যনটো ভালকৈ বুজি পাইছে আৰু ফ্ৰেণ্ডছ যদি আপোনালোকে ভালদৰে বুজি পাইছে তেনেহ'লে তলত থকা যিটো লাইক বাটন আছে সেই লাইক বাটনটো প্ৰেছ কৰিবলৈ নাপাহৰিব আৰু লগতে আপোনালোকৰ ফ্ৰেণ্ডছসকলৰ লগত যিমান পাৰে সিমান শ্বেয়াৰ কৰক যাতে ইউটিউবত নতুন নতুন ভিডিঅ' মই বনাবৰ কাৰণেই আপোনালোকৰ পৰা প্ৰেৰণা পাওঁ চ' সেই প্ৰেৰণাটো আপোনালোকে মোক যোগাব লাগিব তেতিয়াহে মই নতুন নতুন ভিডিঅ' আপোনালোকক দিব পাৰিম চ' আশা ৰাখিছোঁ সেইখিনি আপোনালোকে কৰি ল'ব আহিছোঁ থাৰ্ড কুৱেশ্যনলৈ ফ্ৰেণ্ডছ যিহেতু মোৰ লগত যিটো থাৰ্ড কুৱেশ্যন আছে সেইটো আমাৰ যিটো ক'ভিড নাইণ্টিনৰ মতে নতুন যিটো ৰিভাইজ চিলেবাছ হৈছে সেই চিলেবাছত এই কুৱেশ্যনটো আপোনালোকৰ নপৰে ছ' মই এই কুৱেশ্যনটো ইয়াত ছ'লভ নকৰোঁ এই কুৱেশ্যনটো মই ইয়াৰ পৰা বাদ দিছোঁ তেতিয়া আমি ফ'ৰ্থ কুৱেশ্যনটোলৈ আহোঁ আৰু ফ'ৰ্থ কুৱেশ্যনটো কি আছে চ' আমাৰ ফ'ৰ্থ কুৱেশ্যনত কৈছে এটা পৰিকল্পিত অৰ্থনীতিত ৰাষ্ট্ৰীয় আয় দুশ কোটি টকা বৃদ্ধি পায় ধৰা হ'ল ভোগ প্ৰৱণতা জিৰ' পইণ্ট ছিক্স তেনেহ'লে নিৰ্ণয় কৰা বিনিয়োগ ব্যয় কিমান পৰিমাণে বৃদ্ধি হ'ব অৰ্থাৎ আমি নিৰ্ণয় কৰিব লাগিব যে ভোগ ব্যয় কিমান পৰিমাণে বৃদ্ধি হ'ব ভোগ ব্যয় চৰি বিনিয়োগ ব্যয় ভোগ ব্যয় নহয় বিনিয়োগ ব্যয় অৰ্থাৎ বিনিয়োগ বুলি ক'লে আমি কি বুজি পাওঁ আই ইনভেষ্টমেণ্ট বুজি পাওঁ আৰু আমাক ইয়াৰ কি লাগিব পৰিৱৰ্তনটো লাগিব পৰিৱৰ্তন কিমান পৰিমাণে বৃদ্ধি হ'ব মানে পৰিৱৰ্তন বা কিমান ধৰা হ'ব মানে পৰিৱৰ্তন গতিকে ডেলাই পৰিমাণ লাগিব অৰ্থাৎ আমাক উলিয়াবলৈ গৈছে ডেলাই তেতিয়া আমাক কি কি ইনফৰ্মেশ্যন গিভেন আছে কি কি দিয়া আছে আমি লিখি ল'ম দিয়া আছে কি কি দিয়া আছে দিছে যে এটা পৰিকল্পিত অৰ্থনীতি ৰাষ্ট্ৰীয় আইত দুশ কোটি টকা বৃদ্ধিৰ কথা কৈছে ভালকৈ গুৰুত্ব দিব বৃদ্ধি গৈছে দুশ কোটি টকা আই নহয় তাৰমানে এইটো ৱাই নহয় এইটো হৈছে ডেল ৱাই ডেল ৱাই কিমান বুলি কৈছে সেইটো হৈছে দুহেজাৰ কোটি দুশ কোটি নহয় মই দুহেজাৰ দুশ কোটি বুলি ভুলকৈ পঢ়িছিলোঁ দুহেজাৰ কোটি টকা তাৰপিছত আৰু কৈছে যে ভূপ্ৰৱণতা ভূপ্ৰৱণতাটো কি বুলি কয় মাৰ্জিনেল প্ৰপেঞ্চিটি টু কনজিউম অৰ্থাৎ এম পি চি বুলি আমি যাক কওঁ এম পি চি বা ইয়াক চমুকে শ্বৰ্টত স্মল চি বুলি কওঁ আৰু স্মল চি ভেলুটো কিমান দিয়া আছে জিৰ' পইণ্ট ছিক্স দিয়া আছে এইখিনি ইনফৰ্মেশ্যন আমাক দিয়া আছে আৰু ইয়াৰ পৰা আমি কি উলিয়াব লাগিব আমি উলিয়াব লাগিব ডেল আইৰ পৰিমাণ চ' ডেল আই ইকুৱেল টু হোৱাট এইটো কৰিব লাগিব চ' আশা ৰাখিছোঁ ইনফৰ্মেশ্যন যিখিনি ইয়াত কৈছে কুৱেশ্যনটো ভালকৈ বুজি পাইছে এতিয়া আমি ছ'লভ কৰিব লাগিব কুৱেশ্যনটো ছ'লভ কেনেকৈ কৰিম এতিয়া ফ্ৰেণ্ডছ আমি ছ'লভ কৰিবলৈ হ'লে আমাৰ কি আছে ডেল ৱাই যিটো দিয়া আছে আৰু তাৰপৰা আমি যিহেতু ডেল আইৰ মান উলিয়াব লাগিব আৰু আমাৰ এটা সূত্ৰ আছে ডেল ৱাই বাই ডেল আই এইটো আমাৰ সূত্ৰ আছে আৰু এই সূত্ৰমতে আমি কি কৰিব পাৰোঁ আমি ডেলাইৰ পৰিমাণটো পাব পাৰোঁ যদি আমাৰ বেলেগ কিবা ইনফৰ্মেশ্যন থাকে আৰু এইটো হৈছে কি এইটো আমি পাইছিলোঁ অলৰেডি জাতীয় আয় নিৰ্ধাৰণতে পাইছিলোঁ আমাৰ যিটো ছেকেণ্ড চেপ্টাৰ আছিলে মাইক্ৰ ছৰি মাইক্ৰ' ইকনমিক্সৰ তাত আমি পাইছিলোঁ ডেলৱাই বাই ডেল আই মানে হৈছে বিনিয়োগণক আৰু বিনিয়োগগুণক কি লিখা হয় এইটো ইকুৱেল টু কে লিখা হয় তেতিয়াহ'লে আমি যদি কে মানটো পাই যাওঁ মই জাষ্ট বুজাইছোঁ এইটো লিখাৰ কোনো প্ৰয়োজন নাই মই যেতিয়া লিখিবলৈ ক'ম তেতিয়া লিখি ল'ব যে যদি আমি কে মানটো পাই যাওঁ তেতিয়াহ'লে আমাৰ এই কুৱেশ্যনটো চ'ল্ভ কৰিবলৈ অতি সহজ হ'ব চ' কে মান পোৱাৰ আমাৰ এটা চান্স আছে যিহেতু আমাক এম পি চি দিয়া আছে ভূপ্ৰৱণতা দিয়া আছে যদি ভূপ্ৰৱণতা দিয়া আছে তেতিয়া কে ইকুৱেল টো কি হ'ব আমি উলিয়াই ল'ব পাৰোঁ চ' এতিয়া আপোনালোকে লিখিব পাৰে যিহেতু গুণক এইটো কি কে মানে কি হৈছে গুণক গতিকে গুণক ছ'ৰি ইয়াত যিটো গুণক বুলি কৈছে কে সেই কে মানটো কে ইকুৱেল টু কি হ'ব গুণক লিখি ল'ব আগত তাৰপিছত লিখিব কে কে ইকুৱেল টু হ'ব ওৱান বাই ওৱান মাইনাছ কি এম পি চি বা এইটো স্মল চি লিখিব পাৰে এইটো হৈছে তেতিয়া ওৱান আমাৰ কিমান আছে ইয়াত ওৱান টু ওৱানেই হ'ব ওৱান মাইনাছ এম পি চি মানে কিমান হ'ব ওৱান মাইনাছ এম পি চি চি এম পি চি পৰিমাণ কিমান আছে জিৰ' পইণ্ট ছিক্স আছে গতিকে জিৰ' পইণ্ট ছিক্স লিখিলোঁ এতিয়া জিৰ' পইণ্ট ছিক্স হোৱাৰ লগে লগে আমাৰ ভেলু কিমান হ'ল ওপৰত ওৱান আছে তলত এইটো কিমান হ'ব জিৰ' পইণ্ট ফ'ৰ হ'ব আৰু জিৰ' পইণ্ট ফ'ৰ ইয়াৰ দশমিকটো নাইকিয়া কৰি দিয়ক দশমী নাইকিয়া মই ডাইৰেক্ট দেখাইছোঁ দশমী নাইকিয়া কৰিবলৈ হ'লে ওপৰলৈ এটা জিৰ' দিব লাগিব কাৰণ দশমিকৰ পিছত কেৱল এটা অংক আছে ওপৰত জিৰ' দিয়া মানে মই এনেই জিৰ' দিয়া নাই তাত টেন ইণ্টু কৰিছোঁ টেন মাল্টিপ্লাই কৰিছোঁ চ' টেন যদি মাল্টিপ্লাই কৰি দিওঁ আমি কিমান পাম টেন বাই ফ'ৰ পাওঁ কেই ভেলুটো এইটো পাই যাওঁ আমি এইটো ইমানলৈকে কৰিলে হ'ল ইয়াত দশমিক ভেলু আমাৰ উলিওৱাৰ প্ৰয়োজন নাই কিন্তু দশমিক ভেলু আপোনালোকে উলিয়াব লাগিব যদিহে আপোনালোকক ইয়াত কুৱেশ্যন কৰিলেহেঁতেন বিনিয়োগগুণকৰ পৰিমাণ কিমান হ'ব এইটো কুৱেশ্যন অতিকৈ গুৰুত্বপূৰ্ণ কুৱেশ্যন আৰু আগৰ এক্সামবিলাকত আহিছিলে চ' বেছিকৈ গুৰুত্ব দিব কুৱেশ্যনটোত যদি আপোনালোকক কয় সম্ভাৱনা আছে কোৱাৰ যদি আপোনালোকক কয় যে এইখিনি ইনফৰমেশ্যন দিয়াৰ পিছত বিনিয়োগগুণকৰ পৰিমাণ কিমান হ'ব তেতিয়া আপোনালোকে কিন্তু দশমিক ভেলু উলিয়াব লাগিব আৰু সেই দশমিক ভেলুটো কিমান হ'ব টেন বাই ফ'ৰ হ'লে টু পইণ্ট ফাইভ কিন্তু আমাৰ এই কুৱেশ্যনটোত আমাৰ কোনো দশমিক ভেল্যুৰ প্ৰয়োজন নাই ইয়াত টু পইণ্ট ফাইভৰ কোনো প্ৰয়োজন নাই আমাৰ জাষ্ট টেন বাই ফ'ৰ আমি পালে হৈ যাব গতিকে এইটো কুৱেশ্যন ইয়াত যেনেকৈ কুৱেশ্যন সুধিছে তেনেকৈ কুৱেশ্যনটো কৰিবলৈ গ'লে আমাক টু পইণ্ট ফাইভৰ কোনো গুৰুত্ব ইয়াত নাই তেতিয়াহ'লে আমি কে ভেল্যু পাই গ'লোঁ টেন বাই ফ'ৰ এতিয়া আমাক কি লাগে ডেল আইৰ ভেলু লাগে চ' ডেল আই উলিয়াবলৈ হ'লে আমি লিখিম আকৌ যিহেতু কে ইকুৱেল টু ডেল ৱাই বাই ডেল আই এইটো লিখি ল'লোঁ এইটো লিখাৰ পিছত এতিয়া কে ভেলু আমাৰ কিমান পাইছোঁ টেন বাই ফ'ৰ পাইছোঁ টেন বাই ফ'ৰ ইকুৱেল টু ডেল ৱাইৰ ভেল্যু আমাৰ অলৰেডি দিয়া আছে কিমান দিছে দুহেজাৰ কোটি গতিকে আমি সেইটো বঢ়াই দিলোঁ আৰু কি বঢ়ালোঁ ডেল আইৰ পৰিমাণ বঢ়ালোঁ তাৰপিছতে আমাৰ হ'ব ক্ৰছ মাল্টিপ্লিকেশ্যন এইটো ডেল আইৰ লগত টেন ইন টু হ'ব তাৰপিছত এইটো ফ'ৰৰ লগত টু থাউজেণ্ড টু ইনটু হ'ব এইটো আপোনালোকে কৰি ল'ব এটা লাইনত এইডোখৰতে মই সেইটো কৰিবলৈ নাযাওঁ যিহেতু মোৰ লগত স্পেচ কম আছে চ' এতিয়া আমাৰ কামটো হৈছে যেতিয়া আমি ক্ৰছ মাল্টিপ্লিকেশ্যন কৰিলোঁ তেতিয়া টেন ইনটো ডেল আই হৈ আছে চ' আমি জাষ্ট ডেল আই টো ইয়াত ৰাখিলোঁ ডেল আই টো ইয়াত ৰাখিলে ইফালে আমাৰ কি আছিলে মই যিহেতু আপোনালোকক ইয়াত এইডোখৰ লাইনত লিখিবলৈ কৈছোঁ টু থাউজেণ্ড ইনটো কি আছিলে ফ'ৰ আছিলে আৰু ডিভাইডেড বা কি আছিলে ইয়াত ডেল আইৰ লগত কি হৈছে টেন ইনটো হৈছিলে সেইটো তললৈকালৈ গুচি আহিব পূৰণ হ'ব তেতিয়া এইটো জিৰ' লগত জিৰ' কাটি দিয়ক কাটি দিয়াৰ লগে লগে আপোনালোকে কিমান পালে দুই আৰু চাৰি পূৰণ কৰিলোঁ তেতিয়া কিমান পালোঁ আঠ পালোঁ আৰু দুটা শূন্য আঠশ অৰ্থাৎ ডেল আইৰ পৰিমাণ কিমান পালোঁ আঠশ তেতিয়া তলত ধুনীয়াকৈ এটা আশাৰীত লিখি দিব বিনিয়োগ ব্যয় আঠশ টকা বৃদ্ধি হ'ব এইটো যিটো সুধিছিলে সেইটো লিখি দিব বিনিয়োগ ব্যয় আঠশ টকা বৃদ্ধি হ'ব চ' ফ্ৰেণ্ডছ আশা কৰিছোঁ বুজি পাইছে ভালদৰে আৰু যদি ভালদৰে বুজি পাইছে আৰু ইতিমধ্যে আপোনালোকে সম্ভৱ লাইক বাটনটো দবাই দিলে আৰু লগতে আপোনালোকৰ ছ'চিয়েল মিডিয়াবিলাকত টেলিগ্ৰাম গ্ৰুপ হওক বা ফেচবুক গ্ৰুপ বা বিভিন্ন হোৱাটছআপ গ্ৰুপবিলাকত আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব সেইখিনি কৰি যাব চেনেলটো অলপ গ্ৰ'থ কৰাত আপোনালোকে সহায় কৰিব কাৰণ বহুত ব্যস্ততাৰ মাজত মই আপোনালোকৰ কাৰণে ভিডিঅ' বনাই আছোঁ গতিকে তাৰ যিখিনি মোৰ প্ৰাপ্য সেইখিনি আপোনালোকে দিব বুলি আশা থাকিল চ' আহিছোঁ ফিফ্থ কুৱেশ্যনলৈ চ' ফিফ কুৱেশ্যনত কৈছে এখন অৰ্থনীতিৰ উপভোক্তাৰ ফলন হ'ল উপভোক্তাৰ ফলন মানে এইটো উপভোগৰ ফলন হ'ব লাগিছিলে উপভোক্তাৰ ফলন বুলিও কয় কোনো ভুল হোৱা নাই বা উপভোগৰ ফলন বুলিও ক'ব পাৰে ছ' উপভোগ ফলনটো হৈছে কিমান বা উপভোগ ব্যয় বুলিও ক'ব পাৰে কথাটো ভালদৰে চাব উপভোগ ব্যয় বুলিও ক'ব পাৰে গতিকে চি ইকুৱেল টু ফাইভ হাণ্ড্ৰেড প্লাছ জিৰ' পইণ্ট টু ফাইভ ৱাই বিনিয়োগ ব্যয় হৈছে আইৰ পৰিমাণ কিমান কৈছে আইৰ মান হৈছে ইয়াত ফ'ৰ ফিফটি আৰু চৰকাৰী ব্যয় অৰ্থাৎ জিৰ পৰিমাণ কৈছে ফ'ৰ হাণ্ড্ৰেড তেতিয়া আমি কি কি নিৰ্ণয় কৰিব লাগিব ভাৰসাম্য আয়ৰ পৰিমাণ যদি চৰকাৰী ব্যয় বৃদ্ধি হয় সাতশ পঞ্চাছ হ'লে তেন্তে ভাৰসাম্য আয় পৰিৱৰ্তন কি হ'ব এইখিনি আমি ইয়াত উলিয়াব লাগিব চ' ফ্ৰেণ্ডছ যেতিয়া আমি অলৰেডি পাই আহিছোঁ কি কৰিব লাগিব ফাৰ্ষ্ট কামটো হৈছে আমাৰ ইনফৰ্মেশ্যনখিনি লিখি ল'ম ডিয়া আছে বুলি তেতিয়া আমাৰ দিয়া আছেত কি আছে উপভোগ ফলন চি ইকুৱেল টু ধুনীয়াকৈ লিখি ল'ব এইডোখৰতে তলত ইয়াত লিখি ল'ব সমাধান বুলি লিখাৰ পিছত উপভোক্তাৰ ফলন চি ইকুৱেল টু ফাইভ হাণ্ড্ৰেড প্লাছ জিৰ' পইণ্ট টু ফাইভ ৱাই যিহেতু ফ্ৰেণ্ডছ আপোনালোকক মই সদায় কওঁ যে আপোনালোকে আপোনালোকৰ পেন এণ্ড পেপাৰ লগত ৰাখিব তেতিয়াহে ভিডিঅ'টো চাব তেতিয়া আপোনালোকৰ বুজি পেলাই সহজ হ'ব আৰু যিখিনি প্ৰয়োজনীয় কথাখিনি মই যিখিনি লিখিবলৈ কৈছোঁ ভিডিঅ'টোৰ জৰিয়তে সেইখিনি আপোনালোকে লিখি ল'ব গতিকে এতিয়া লিখক উপভোগৰ ফলন চি ইকুৱেল টু ফাইভ হাণ্ড্ৰেড প্লাছ জিৰ' পইণ্ট টু ফাইভ ৱাই বিনিয়োগ ব্যয় আই ইকুৱেল টু ফ'ৰ ফিফটি আৰু চৰকাৰী ব্যয় জি ইকুৱেল টু ফ'ৰ হাণ্ড্ৰেড তেতিয়া লিখিব লাগিব যিহেতু ভাৰসাম্য আই ভাৰসাম্য আই কি হ'ব ভাৰসাম্য যিহেতু ভাৰসাম্য আই ৱাই ইকুৱেল টু এতিয়া ৱাই ইকুৱেলটো অলৰেডি আমি ফৰ্মুলা পাইছোঁ চি প্লাছ আই প্লাছ জি যিহেতু এইটো হৈছে বন্ধ অৰ্থনীতি তেতিয়া ইয়াৰ গোটেইখিনি ভেলুখিনি ইয়াত ৰিপ্লেছ কৰি দিলেই হ'ল গোটেই ভেলু দিয়া আছে চি ভেলুটো এইটো হৈছে ফাইভ হাণ্ড্ৰেড ফাইভ হাণ্ড্ৰেড প্লাছ জিৰ' পইণ্ট টু ফাইভ ৱাই প্লাছ কি আছে আই ভেলু দিয়া আছে আই ভেলু দিয়া আছে আমাৰ ফ'ৰ ফিফটি এইটো লিখি ল'লোঁ আৰু জি ভেলু আমাক দিয়া আছে কিমান ফ'ৰ হাণ্ড্ৰেড গতিকে গোটেইখিনি ভেল্যু লিখি ল'লোঁ আৰু তেতিয়া আমি ফ'ৰ ফিফটি প্লাছ ফ'ৰ হাণ্ড্ৰেড কিমান পালোঁ এইট ফিফটি এইট ফিফটি প্লাছ আমাৰ কিমান আছে ফাইভ হাণ্ড্ৰেড আছে গতিকে এইট ফিফটিৰ লগত অৰ্থাৎ আঠশ লগত পাঁচশ পূৰণ কৰিলোঁ তেৰশ তেৰশ পঞ্চাছ চ' তেৰশ পঞ্চাছ হ'ল তেৰশ পঞ্চাছ আৰু ইফালে যিটো জিৰ' পইণ্ট টু ফাইভ ৱাই আছে সেইটো ইয়ালৈ গুচি আহিব ইয়ালৈ গুচি অহাৰ লগে লগে আমাৰ কি হ'ব ৱাই মাইনাছ তলৰ লাইনত লিখিব ৱাই মাইনাছ এইটো প্লাছ হৈ আছিলে জিৰ' পইণ্ট টু ফাইভ ৱাই ইকুৱেল টু ইয়াত আমি কিমান পালোঁ তেৰশ পঞ্চাছ পালোঁ তাৰপিছত কিমান হ'ব এইটো ৱাইৰ পৰা যদি আমি জিৰ' পইণ্ট টু ফাইভ ৱাই মাইনাছ কৰি দিওঁ তেতিয়া আমি কিমান পাম জিৰ' পইণ্ট ছেভেন ফাইভ ৱাই পাওঁ অৰ্থাৎ ইয়াত আৰু এটা লাইন আপোনালোকে ইনক্লুড কৰিব মই যিটো ইনক্লুড নকৰোঁ সেইটো হৈছে কিমান জিৰ' পইণ্ট ছেভেন ফাইভ ৱাই ইকুৱেল টু তেৰশ পঞ্চাছ সেইটো লিখি ল'ব তেতিয়া আমাক যিহেতু ৱাই ভেলু লাগে চ' ৱাই ভেলিউ উলিয়াবলৈ হ'লে আমি কি কৰিম ইয়াত যিটো তেৰশ পঞ্চাছ অলৰেডি আছিলে সেই তেৰশ পঞ্চাছৰ ইয়াৰ লগত যিটো পূৰণ হৈ আছিলে সহস সেইটো কিমান আছিলে জিৰ' পইণ্ট ছেভেন ফাইভ আছিলে এইদৰে শৰণ কৰি দিলোঁ কাৰণ ইয়াত পূৰণ হৈ আছিলে ইফালে আহিলে সোঁপক্ষলৈ অহাৰ লগে লগে এইটো হৰণ হৈ যাব তেতিয়া কি হ'ব ইয়াত দশমিকৰ পিছত দুটা অংক আছে দশমিকটো সদায় উঠাই ল'ব দশমিক উঠালে কিমান হ'ব এইটো ছেভেণ্টি ফাইভ তলত আৰু ওপৰত কিমান হ'ব ওৱান থ্ৰী ফাইভ জিৰ' অলৰেডি আছে আৰু ইয়াত কিমান হ'ব দুটা শূন্য আহিব অৰ্থাৎ আমি এশৰে ইয়াক পূৰণ কৰি দিওঁ এতিয়া এশৰে পূৰণ কৰিলে যদি আপোনালোকে বিচাৰে এইটো সহজ হওক তেতিয়া এশৰে পূৰণ কৰি দিব ইয়াত দুটা শূন্য নিলিখি এশৰে পূৰণ কৰি দিলে বেছি সহজ হ'ব কাৰণ পয়সত্তৰৰ লগত পঁচিছ কাটিবলৈ সহজ হ'ব পঁচিছে যদি পয়সত্তৰ কাটি দিওঁ তিনিবাৰ যাব আৰু ইয়াক যদি কাটো চাৰিবাৰ যাব এনেকৈ সহজ হৈ যাব যদি আমি ইয়াত কাটিবলৈ গ'লোহেঁতেন ইয়াত আমাৰ পঁচিছে কাটিবলৈ বৰ আমি চিন্তা কৰি থাকিব লগা হ'লহেঁতেন পঁচিছে কেইবাৰ যাব এতিয়া তিনি আমি ডাইৰেক্ট ইয়াক কাটিব পাৰোঁ তিনিয়ে কাটিলে তিনি চাৰি গুণ বাৰ তেৰ আছিলে এক উকলিলে পোন্ধৰ হ'ল তিনি পাঁচ গুণ পোন্ধৰ আৰু এইটো শূন্য তেতিয়া আমি কিমান পালোঁ চাৰিশ পঞ্চাছ পূৰণ চাৰি এতিয়া চাৰিশ পঞ্চাছৰ লগত যদি চাৰি পূৰণ কৰোঁ তেতিয়া চাৰিশ লগত চাৰি পূৰণ কৰিলে ষোল্লশ আৰু চাৰি যদি পঞ্চাছৰ লগত পূৰণ কৰোঁ তেতিয়া কিমান হ'ল দুশ ষোল্লশ দুশ কিমান হ'ল ওঠৰশ আৰু যদি আপোনালোকে মই কেনেকৈ পূৰণ কৰিছোঁ বুজি পোৱা নাই পূৰণ নিজে কৰি চাব কোনো প্ৰ প্ৰব্লেম নাই তেতিয়া এইটো কিমান হ'ল ওঠৰশ টকা হ'ল ভাৰসাম্য আয়ৰ পৰিমাণ তেতিয়া তলত লিখি দিব এতেকৈ ভাৰসাম্য আয়ৰ পৰিমাণ হৈছে ওঠৰশ টকা তেতিয়া ফাৰ্ষ্ট আমাৰ যিটো পাৰ্ট আছিলে চল্ভ হ'ল এতিয়া আহিছোঁ ছেকেণ্ড পাৰ্টলৈ ছেকেণ্ড পাৰ্টত কি বুলি কৈছে যদি চৰকাৰী ব্যয় বৃদ্ধি হয় সাতশ পঞ্চাছ টকা অৰ্থাৎ সাতশ পঞ্চাছ টকালৈ চৰকাৰী ব্যয় যিটো আছিলে যিটো জি আছিলে সেই জিটো কিমান হৈছে সাতশ পঞ্চাছলৈ বৃদ্ধি পাইছে অৰ্থাৎ আমাৰ যিটো গিভেন ইনফৰমেশ্যন হৈছে সেইটো হৈছে কি যিহেতু ডেল জি বৃদ্ধি বা হ্ৰাস বুলি কোৱাৰ লগে লগে পৰিৱৰ্তন আৰু পৰিৱৰ্তন বুলি কোৱাৰ লগে লগে ইকনমিক্সত হওক বা মেথমেটিক্সত হওক ডেল আহি যাব অৰ্থাৎ ডেল জি ইকুৱেলটো কিমান হ'ল ছেভেন ফিফটি টকা এইটো হৈছে তেন্তে ভাৰসাম্য আয় পৰিৱৰ্তন কিমান হ'ব আমাক কি লাগে ভাৰসাম্য আয়ৰ পৰিৱৰ্তন অৰ্থাৎ ডেল ৱাইৰ পৰিমাণ কিমান হ'ব সেইটো আমি উলিয়াব ইয়াত লাগিব আৰু এইডোখৰতে কুৱেশ্যন কৰিব পাৰে নতুন ভাৰসাম্য আয় কিমান হ'ব তেনেকৈও কুৱেশ্যন কৰিব পাৰিলেহেঁতেন যদি তেনেকৈ কুৱেশ্যন কৰে তেতিয়া আমি কেনেকৈ এন্সাৰ দিম সেইটো মই ইয়াত শিকাম ভালদৰে চাই থাকিব ছ' ইয়াত অলৰেডি আপোনালোকক ক'লোঁ যে যদি এনেধৰণৰ কুৱেশ্যন আহে দুটা যিটো পৰিৱৰ্তন আছে পৰিৱৰ্তনৰ সদায় কি হয় ডেল ৱাই আৰু ডেল জিৰ মাজত এটা সম্পৰ্ক আছে সেইটো হৈছে কি সেইটো হৈছে ইয়াৰ আমাৰ যিটো গুণক বুলি কয় সেই গুণক উলিয়াব লাগিব গুণক কিমান হ'ব ওৱান বাই ওৱান মাইনাছ চি সেইটো হ'ব তেতিয়া আমাৰ যিহেতু ডেল ৱাইৰ মান লাগে গতিকে ডেল যিটো আমি ইফালে আনিলোঁ এইটো কুৱেশ্যন অলৰেডি চ'ল্ভ কৰিছোঁ গতিকে মই সিমান এটা বিশেষকৈ বৰ্ণনা কৰি থকা নাই তেতিয়া আমাৰ মানখিনি বঢ়াই দিলোঁ মানখিনি বঢ়োৱাৰ লগে লগে ওৱান এতিয়া চি মানটো ক'ত উলিয়াম আমি ক'ত চাম য'ত কেপিটেল চি আছে কেপিটেল চি লগত যিটো ৱাইৰ লগত কফিচিয়েণ্ট থাকে সেইটো জিৰ' পইণ্ট টু ফাইভ এতিয়া জিৰ' পইণ্ট টু ফাইভ তাৰ লগত এইটো হ'ল ওৱান বাই জিৰ' পইণ্ট টু ফাইভ আৰু চৰি ইয়াত মাইনাছ ওৱান এটা ওৱানৰ পৰা এইটো মাইনাছ কৰিবলগা আছিলে গতিকে ওৱানৰ পৰা মাইনাছ কৰি দিলোঁ ইনটো কিমান হ'ব ইনটো ডেল জি ডেল জি কিমান বুলি কৈছে সাতশ পঞ্চাছ গতিকে ছেভেন ফিফটি এইটো হ'ল চ' যিহেতু ফ্ৰেঞ্চ ইয়াত অলৰেডি আমি কি পাইছিলোঁ ওৱান বাই ওৱান মাইনাছ জিৰ' পইণ্ট টু ফাইভ ইয়াৰ ভেলু পাইছিলোঁ বা আপোনালোকে উলিয়াই ল'ব পাৰে ওৱান বাই ওৱান মাইনাইছ জিৰ' পইণ্ট টু ফাইভ মানে ওৱান মাইনাছ জিৰ' পইণ্ট টু ফাইভটো আগত উলিয়াই ল'ব লাগিব সেইটো হ'ব জিৰ' পইণ্ট ছেভেন ফাইভ অৰ্থাৎ জিৰ' পইণ্ট ছেভেন ফাইভ বুলি কোৱাৰ লগে লগে ওপৰত এশ হ'ব তলত হ'ব ছেভেণ্টি ফাইভ চ' নেক্সট লাইনত আমি কি কৰিম ডেল ৱাই ইকুৱেল টু নেক্সট লাইনত লিখি ল'ব ডেল ৱাই ইকুৱেল টু ওপৰত হ'ল হাণ্ড্ৰেড তলত হ'ল ছেভেণ্টি ফাইভ ইণ্টু ইয়াত কিমান আছে ছেভেন ফিফটি আছে তেতিয়া আমি এই ছেভেণ্টি ফাইভ ইয়াৰ ইয়াক কাটিলোঁ দহ ভাৰ গ'ল তেতিয়া কিমান পালোঁ ওৱান থাউজেণ্ড পালোঁ ডেল ৱাইৰ পৰিমাণ কিমান পালোঁ ওৱান থাউজেণ্ড অৰ্থাৎ এতিয়া আমাৰ যিটো কুৱেশ্যন কৰিছিলে সেইটো আনচাৰ পাই গ'লোঁ এতেকীয়া ভাৰসাম্য আয় পৰিৱৰ্তন হ'ব এহেজাৰ টকা এতিয়া নতুন ভাৰসাম্য আই কিমান হ'ব নতুন ভাৰসাম্য আই আমি আইবাৰ বুলি এনেকৈ চৰি ৱাইবাৰ আমি লিখিব পাৰোঁ তেতিয়া আগৰ ভাৰসাম্য আই কিমান উলিয়াইছিলোঁ ইয়াৰ আগতে ইয়াৰ আগতে উলিয়াইছিলোঁ ওঠৰশ আৰু প্লাছ কিমান হ'ল এহেজাৰ তেতিয়া কিমান হ'ল আঠাইছশ এইটো আঠাইছশ যদি এইটো কুৱেশ্যন কৰিলে যেন আমি এনেকৈ এন্সাৰ দিব পাৰোঁ চ' আশা ৰাখিছোঁ সকলোৱে ভালকৈ বুজি পাইছে আৰু যদি আপোনালোকে কিবা বুজি পানে কমেণ্টত জনাব নিশ্চয়কৈ ছ' ছয় নম্বৰ কুৱেশ্যনত আমাক কৈছে ধৰা উপভোগৰ ফলন হ'ল চি ইকুৱেল টু ফ'ৰ হাণ্ড্ৰেড প্লাছ জিৰ' পইণ্ট ছেভেন ফাইভ ৱাই আৰু বিনিয়োগ ব্যয় আঠশ টকা গণনা কৰা বাৰসাম্য জাতীয় আয় স্তৰ ভাৰসাম্য জাতীয় আয় স্তৰত উপভোগ ব্যয় এইকেইটা আমি গণনা কৰিব লাগিব ছ' এইখিনি গণনা কৰিবলৈ যাওঁতে আমি এতিয়া কি কৰিম কি কি ইনফৰ্মেশ্যন দিয়া আছে সেইখিনি লিখি ল'ম সেইখিনি লিখি ল'লে আমাৰ সুবিধা হ'ব উপভোগ ফলন চি ইকুৱেল টু এইটো দিয়া আছে লিখি ল'লোঁ বিনিয়োগ ব্যয় অৰ্থাৎ আই মান দিয়া আছে আই মানটো কিমান দিছে আঠ আঠশ বিনিয়োগ ব্যয় মানে আই হৈছে আঠশ দিয়া আছে আৰু কুৱেশ্যনটো মন কৰিব লাগিব যদি আমাক গভমেণ্ট এক্সপেণ্ডিচাৰ অৰ্থাৎ চৰকাৰী ব্যয় যদি ইয়াত উল্লেখ কৰা নাই তেতিয়াহ'লে আমাক কি লাগে ভাৰসাম্য আই ষ্টৰ যদি উলিয়াবলৈ কৈছে ৱাই ৱাই ইকুৱেলটো কি হ'ব এইটো চি প্লাছ জাষ্ট আই হ'ব ইয়াত জি নাই গতিকে আমি এইটো লিখি দিলে হ'ল এইটো লিখি দিয়াৰ লগে লগে আমি কি পালোঁ চিৰ ভেলুটো পাম ফ'ৰ হাণ্ড্ৰেড প্লাছ কিমান হ'ব জিৰ' পইণ্ট ছেভেন ফাইভ ৱাই প্লাছ আই ভেলু কিমান আছে আঠশ তেতিয়া চাৰিশ আঠশ কিমান হ'ল বাৰশ অৰ্থাৎ আমাৰ সোমপক্ষত কিমান হ'ব বাৰশ হ'ব আৰু মাহপক্ষত এইটো ইয়ালৈ গুচি আহিব ৱাইৰ পৰা জিৰ' পইণ্ট ছেভেন ফাইভ ৱাই মাইনাছ হ'ব মই ডাইৰেক্টলি কৰিছোঁ ৱাইৰ পৰা যদি মাইনাছ হয় তেতিয়া কিমান হ'ব এইটো জিৰ' পইণ্ট টু ফাইভ ৱাই হ'ব তেতিয়া এইটো আমাৰ যিটো জিৰ' পইণ্ট টু ফাইভ আছে ৱাই ভেলু উলিয়াবলৈ হ'লে ইয়াক আমি ইয়ালৈ আনিব লাগিব ইয়ালৈ অনাৰ লগে লগে ইয়াত হৰণ হ'ব তেতিয়া জিৰ' পইণ্ট টু ফাইভ ৱাই ইয়ালৈ আহি হৰণ কৰিলে ষ্টেপকেইটা ষ্টেপ বাই লিখি যাব আপোনালোকে তেতিয়া ইয়াত কি হ'ব তলত হ'ল যদি আমি দশমিক উঠাই দিওঁ তলত পঁচিছ হ'ব আৰু দশমিকৰ পিছত যিহেতু দুটা অংক আছিলে ইয়াত এশ পূৰণ কৰিলোঁ তেতিয়া পঁচিছহে কাটিলোঁ কেইবাৰ গ'ল চাৰিবাৰ গ'ল তেতিয়া চাৰিবাৰং আঠচল্লিছ অৰ্থাৎ কিমান পালোঁ আঠচল্লিছ আৰু ইয়াত দুটা শূন্য আছে আঠচল্লিছশ ৱাই ভেলু অৰ্থাৎ কিমান পাইছোঁ জাতীয় স্তৰ কিমান হ'ব আঠচল্লিছশ টকা ধুনীয়াকৈ লিখি ল'ব তাৰপিছত আমাক কি লাগে ভাৰসম্য জাতীয় স্তৰত উপভোগ ব্যয় উপভোগ ব্যয় চি চি ইকুৱেলটো কি হ'ব আমাক সেইটো লাগে এতিয়া চি ইকুৱেলটো উলিয়াবলৈ হ'লে আমি এতিয়া যিটো সূত্ৰ লৈছিলোঁ ৱাই ইকুৱেল টু চি প্লাছ আই সেইটোকে ইয়াত ইউজ কৰিব পাৰিম যিহেতু আমাক পৰিৱৰ্তনৰ কথা কোৱা নাই ইয়াত ভাৰসাম্য জাতীয় স্তৰত উপভোগ ব্যয় বুলি কৈছে উপভোগ ব্যয় কিমান পৰিৱৰ্তন হৈছে বা কি তেনেকৈ কৰা নাই ডাইৰেক্ট উপভোগ ব্যয় বুলি কৈছে উপভোগ ব্যয় মানে ডাইৰেক্ট লিখি হ'ব চি হ'ব যিটো উপভোগ ফলন আছে সেইটোৱে হ'ব তেতিয়া চি ভেলুটো উলিয়াবলৈ যাওঁতে আমি কি কৰিব লাগিব আমাৰ ৱাই কিমান পাইছোঁ এইটো পাইছোঁ আঠচল্লিছশ সেইটো লিখি ল'লোঁ আৰু চি ভেলু কিমান আছে আমি নাজানো প্লাছ আই চি ভেলু যিহেতু এইটো চিম্ব এইটো ইকুৱেশ্যন ৱাইজত ভেলু আছে গতিকে এইটো আমি ইয়াত নধৰোঁ আৰু প্লাছ কি কৰিব লাগিব বিনিয়োগ ব্যয় কিমান আছে আঠশ টকা আছে সেইটো লিখি ল'লোঁ তেতিয়া আমাৰ কি হ'ব চি ইকুৱেল টু এই আঠশ ইফালে গৈ বিয়োগ হ'ল তেতিয়া কিমান পালোঁ আঠশ আঠচল্লিছশৰ পৰা আঠশ বিয়োগ কৰিলে চাৰি হেজাৰ চাৰি হেজাৰ টকা সেইটো হৈছে চাৰি হেজাৰ টকা ছ' ফ্ৰেণ্ডছ আশা ৰাখিছোঁ আপোনালোকে বুজি পাইছে এতিয়া আহিছোঁ নেক্সট কুৱেশ্যনলৈ চ' নেক্সট কুৱেশ্যনত কৈছে ধৰা এখন অৰ্থনীতিত উপভোগ ফলন চি ইকুৱেল টু ছিক্স হাণ্ড্ৰেড প্লাছ জিৰ' পইণ্ট এইট ৱাই বিনিয়োগ আই ইকুৱেল টু হাণ্ড্ৰেড টকা চৰকাৰী ব্যয় জি ইকুৱেল টু টু হাণ্ড্ৰেড আৰু কৰ ৰাজহ টি ইকুৱেল টু থ্ৰী হাণ্ড্ৰেড এতিয়া ভাৰসাম্য আয়ৰ পৰিমাণ আৰু আই গুণক নিৰ্ণয় কৰা তেতিয়া ফাৰ্ষ্ট কুৱেশ্যনটোকে ছ'লভ কৰি লওঁ আগত ভাৰসাম্য আয় পৰিমাণটো উলিয়াব লাগিব তাৰপিছত আই গুণক উলিয়াব লাগিব এতিয়া ভাৰসাম্য আয় পৰিমাণ উলিয়াবলৈ হ'লে আমাৰ ইনফৰ্মেশ্যনখিনি কি আছে আগতে কি সদায় ইনফৰমেচনখিনি দিয়া আছে লিখি ল'ব উপভোগ ফলন চি ইকুৱেল টু দিয়া আছে লিখি লওক দিয়া আছে তাৰপিছত লিখি ল'ব বিনিয়োগ আই ইকুৱেল টু হাণ্ড্ৰেড টকা চৰকাৰী ব্যয় জি ইকুৱেল টু টু হাণ্ড্ৰেড টকা আৰু কৰ ৰাজহ দিয়া আছে ইয়াত এইটো আমি এতিয়ালৈকে যিমানবিলাক কুৱেশ্যন ছ'লভ কৰিলোঁ তাৰ ভিতৰত এইটো ব্যতিক্ৰম হৈছে ইয়াত কৰ ৰাজহ দিয়া আছে তেতিয়া এই ধৰণৰ কুৱেশ্যন আমি কেনেকৈ ছ'লভ কৰিম তেতিয়া আমি ইয়াত লিখিব লাগিব যিহেতু যদি এই গোটেইখিনি ইনফৰ্মেশ্যন থাকে তেতিয়াহ'লে যিহেতু ভাৰসাম্য আই লিখি ল'ব যিহেতু ভাৰসাম্য আই ৱাই ইকুৱেল টু চি প্লাছ আই প্লাছ জি প্লাছ চৰি জি মাইনাছ যিহেতু টেক্স আছে টেক্স থকাৰ কাৰণে মাইনাছ হ'ব এইটো হৈছে ভাৰসাম্য আই এতিয়া ফ্ৰেণ্ডছ এইখিনিতে মন কৰিব ইনফৰমেশ্যনত যেতিয়া আমাৰ চি আই আৰু জি দিয়া আছিলে তেতিয়া আমি এইখিনিলৈকে সূত্ৰ লৈছিলোঁ আৰু যদি আমাৰ কুৱেশ্যনত চি আৰু আই মাত্ৰ দিয়া থাকে তেতিয়া এইখিনিলৈকে সূত্ৰ ল'ম ৱাই ইকুৱেল টু আমি এনেকৈ সূত্ৰখিনি লৈ ল'ব পাৰোঁ তেতিয়া ইয়াত আমি ভেল্যুখিনি পোড কৰিলে কি হ'ব ভেল্যুখিনি যদি বঢ়াই দিওঁ তেতিয়া চি ভেল্যু কিমান আছে এইটো আছে ছশ যোগ কিমান হ'ব জিৰ' পইণ্ট এইট ৱাই আছে এইটো বঢ়াই দিলোঁ তাৰপিছত আৰু কি আছে আই ভেলুটো কিমান বুলি কৈছে এশ বুলি কৈছে আমি সেইটো বঢ়ালোঁ তাৰপিছত কি কৈছে গভমেণ্ট এক্সপেণ্ডিচাৰ দুশ বুলি কৈছে সেইটো বঢ়াই দিলোঁ মাইনাছ কিমান বুলি কৈছে মাইনাছ আমাৰ ভেল্যুটো আছে তিনিশ টকা অৰ্থাৎ টেক্সৰ ভেলুটো ইয়াত টি ভেলু কিমান আছে তিনিশ টকা আছে এইখিনি বহালোঁ তেতিয়া এইখিনি কেলকুলেশ্যন আমি থুলমূলকৈ কৰি ল'ম ছশ লগত এশ যোগ কৰিলোঁ সাতশ দুশ নশ নশৰ পৰা তিনিশ বিয়োগ তেতিয়া কিমান থাকিলে ছশ থাকিলে আল্টিমেটলি ছশ থাকিলে তেতিয়া আমাৰ সোঁপক্ষত কিমান থাকিব ছশ থাকিব সোঁপক্ষত যদি ছশ আছে তেতিয়া বাওঁ পক্ষত কিমান হ'ব এই টু ৱাই আছে ৱাইৰ পৰা কি হ'ব জিৰ' পইণ্ট এইট ৱাই মাইনাছ হ'ব তেতিয়া কিমান থাকিব আমাৰ জিৰ' পইণ্ট টু ৱাই থাকিব ছ' এতিয়া আমাক ৱাই ভেলু লাগে গতিকে জিৰ' পইণ্ট টুটো আমি কি কৰিলোঁ ইয়াৰ পৰা নেক্সট ষ্টেপত তললৈ আনিলোঁ তেতিয়া জিৰ' পইণ্ট টু ইয়ালৈ গুচি আহিব তেতিয়া ইয়াৰ দশমিকৰ পিছত কেইটা অংক আছে দশমিকৰ পিছত যিহেতু এটা মাত্ৰ অংক আছে তেতিয়া ইয়াৰ লগত দহ পূৰণ হ'ব দহটো পূৰণ কৰি দিয়ক তেতিয়া দুই এক কটাকটি কৰিব দুই একদিলে পাঁচবাৰ যাব তেতিয়া পাঁচ আৰু এই ছয় পূৰণ কৰিলে পাঁচ ছয় গুণ ত্ৰিছ হ'ল আৰু ইয়াত কেইটা শূন্য থাকি গৈছিলে দুটা গতিকে তিনি হাজাৰ টকা অৰ্থাৎ ইয়াত কি হৈছে ভাৰসাম্য আয়ৰ পৰিমাণ কিমান হৈছে তিনি হাজাৰ টকা এইটো লিখি ল'ব পাৰে আৰু ইয়াতে কি কৈছে আই গুণক নিৰ্ণয় কৰিব লাগিব আই গুণক যিহেতু আমি কে মান উলিয়াব লাগিব আই গুণক মানে যিহেতু আই গুণক কে ইকুৱেল টু আমাৰ কিমান হ'ব ওৱান বাই ওৱান মাইনাছ চি হ'ব তেতিয়া আমাৰ ওৱান বাই ওৱান মাইনাছ চি চি মানে কৈছোঁ যিটো কেপিটেল চিৰ লগত ৱাইৰ সহ হিচাপে আছে সেইটো কিমান আছে জিৰ' পইণ্ট এইট আছে সেইটোকে বঢ়াই দিলোঁ সেইটো বঢ়াই দিয়াৰ লগে লগে কিমান হ'ল এইটো ওৱান বাই কিমান হ'ব তলত ওৱান মাইনাছ জিৰ' পইণ্ট এইট অলৰেডি আমি কৰিছোঁ সেইটো কিমান হ'ব জিৰ' পইণ্ট টু হ'ব আৰু ইয়াৰ দশমিকটো যদি আমি উঠাই দিওঁ নেক্সট ষ্টেপত তেতিয়া টু ওপৰত হ'ল টেন তেতিয়া কাটিলে কিমান যাব টুৱে যদি টেনক কাটো তেতিয়া কিমানবাৰ যাব পাঁচবাৰ যাব গতিকে এইটো কিমান হ'ব পাঁচ হ'ব গুণকৰ পৰিমাণ তাৰপিছত আহিছোঁ ছেকেণ্ড কুৱেশ্যনলৈ যদি চৰকাৰী ব্যয় এশ টকালৈ বৃদ্ধি হয় তেন্তে ভাৰসাম্য আয়ৰ ওপৰত ইয়াৰ প্ৰভাৱ কি হ'ব অৰ্থাৎ কি হৈছে চৰকাৰী ব্যয় বাঢ়ি গৈছে চৰকাৰী ব্যয় বাঢ়ি যোৱাৰ লগে লগে মই যিহেতু আপোনালোকক কৈছোঁ যে আমি কি কৰিব লাগিব ডেল ৱাই উলিয়াবলৈ কৈছে আয়ৰ ওপৰত প্ৰভাৱ বুলি কৈছে অৰ্থাৎ ভাৰসাম্য আয় নিশ্চয় পৰিৱৰ্তন হ'ব গতিকে ডেল ৱাই লিখিব লাগিব তাৰপিছত চৰকাৰী ব্যয় কি হৈছে ডেল জি পৰিমাণ দিছে আৰু এইটো মান সদায় কি হয় এইটো মান সদায় কি হ'ব কে অৰ্থাৎ গুণকৰ লগত জড়িত হ'ব গুণকৰ মান হ'ব ওৱান বাই ওৱান মাইনাছ স্মল চি এইটো তেতিয়া আমাক ডেল ৱাই মান লাগে গতিকে ডেল জিটো আমি কি কৰিলোঁ ইয়াৰ পৰা সদায় নেক্সট ষ্টেপত কি কৰিলোঁ ডেল জি ইফালে আমি পূৰণ কৰি দিলোঁ তেতিয়া মানখিনি বঢ়াই ল'লোঁ এইখিনি মান অলৰেডি আমি পালোঁ এইখিনি মান কিমান পালোঁ অলৰেডি ডাইৰেক্ট পাতিব পাৰে সেইটো যিহেতু আমি অলৰেডি কৰি আহিছোঁ সেইটো কিমান আছিলে পাঁচ আছিলে পূৰণ ডেল জিৰ পৰিমাণ কিমান আছে এশলৈ বৃদ্ধি পাইছে বুলি কৈছে যদি আমি ইয়াৰ লগত এশ পূৰণ কৰিলোঁ তেতিয়া কিমান পালোঁ পাঁচশ অৰ্থাৎ ডেল ৱাইৰ পৰিমাণ কিমান হ'ব পাঁচশ হ'ব তেতিয়া নতুন ভাৰসাম্য আই কিমান হ'ব বুলি যদি সোধে তেতিয়া নতুন ভাৰসাম্য আই ৱাই বাৰ ইকুৱেলটো লিখিব পাৰে ৱাই প্লাছ ডেল ৱাই তেতিয়া ৱাই ভেল্যু কিমান পাইছিলোঁ আমি অলৰেডি পাইছিলোঁ তিনি হাজাৰ টকা সেই তিনি হাজাৰ টকা বঢ়াই দিব আৰু ডেলৱাই কিমান হাজাৰ পাঁচশ তিনি হাজাৰ পাঁচশ টকা নতুন এবাৰ সামাই আৰু সেই কুৱেশ্যনটো ইয়াত কৰা নাই যদি কৰিব পাৰে তেতিয়া আপোনালোকে কেনেকৈ কৰিব লাগে সেইটো বুজালোঁ ছ' ফ্ৰেণ্ডছ ভিডিঅ'টো যথেষ্ট দীঘল হৈছে আৰু আজিলৈ ইমানেই কুৱেশ্যন ল'লোঁ এইখিনি কুৱেশ্যনকে কৰি ভিডিঅ'টো মই সামৰণি মাৰিব বিচাৰিছোঁ আৰু যদি আপোনালোকে ভিডিঅ'টো ভাল পাইছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিবলৈ নাপাহৰিব আৰু নিজৰ বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিব আৰু আগলৈ এনেধৰণৰ নতুন নতুন ভিডিঅ'বোৰ পাবৰ কাৰণে আপোনালোকে এডোষ্টাডি চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰত থকা বেলাইকণটো প্ৰেছ কৰি দিব ধন্যবাদ